নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পুনৰ এবাৰ নতুন ভিডিঅ'টি লৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ। প্ৰথমতে মই সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু মই ভাবিলোঁ এইবাৰ বিহু থিম হিচাপে লৈ এটিও বনাওঁ, মানে এটি অংকন কৰিছোঁ মই চিত্ৰ। গতিকে কিমানখিনি পাৰফেক্ট কৰিব পাৰিছোঁ নাজানো, কিন্তু মই বিহুৰ সৈতে সংগতি ৰাখি এই চিত্ৰটি মই বনাইছোঁ। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব, স্কিপ নকৰিব, আৰু যিবিলাকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, অকণমান মোক উৎসাহ দিব যাতে আগবাঢ়ি যাওঁ। গতিকে চাই থাকক আপোনালোকে শেষলৈকে। মই ফাৰ্ষ্ট টাইম ইয়াতে ৱাটাৰ কালাৰ ইউজ কৰিছোঁ আৰু শেষৰ ফালে গৈ মই অকণমান হোৱাইট জেল পেন আৰু কালাৰ পেঞ্চিল ইউজ কৰিম, আপোনালোকে দেখা পাব।